হয় আমি আজি দুখৰ সময়তো আমি অলপ সুখ পাইছোঁ বুলি আমি ক'ব লাগিব কাৰণ এই যে মাকৰা নদীৰ যে গৰাখহনীয়া হৈ পেলাই যে চিচুবাৰী গাঁওখনক যে একেবাৰে ধ্বংস কৰাই দিছিলে যে 102 পৰিয়ালবিলাকে এতিয়াও আশ্ৰয় শিবিৰত আছে 498 ব্যক্তিসকলে এতিয়াও আশ্ৰয় শিবিৰত আছে তেওঁলোকক বচাবৰ কাৰণে বা তেওঁলোকৰ সা সম্পত্তি ভৱিষ্যতত উদ্ধাৰ কৰিবৰ কাৰণে বা চিচুবাৰী গাঁৱৰ ওচৰা ওচৰি বা ওচৰে পাছৰে থকা গাঁওখনক বচাবৰ কাৰণে আজি যে আমাৰ বিটিআৰ চৰকাৰৰ চিফ মাননীয় প্ৰমোদ বড়ো ডাঙৰীয়াৰ যে OSD ডক্টৰ সংগ্ৰাম ব্ৰহ্মৰ তত্ত্বাৱধান বা সহায়ৰ বা সহযোগিতাত এই যে ডাইভাৰ্চন যে নেকি কামখিনি আজি সম্পূৰ্ণ হৈছে বুলি ক'ব লাগিব সেইকাৰণে মই নিখিল বড়ো ছাত্ৰ সন্থা কেন্দ্ৰীয় কমিটিৰ পৰা ডক্টৰ সংগ্ৰাম ব্ৰহ্ম তেখেতলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই কামখিনিটো আজি সম্পূৰ্ণ হ'ল এই কাৰণত যে আমাৰ নিচিমা আঞ্চলিক কমিটি এপছু বা নিচিমা ব্লক UPPL লগতে স্থানীয় আমাৰ MLA জয়ন্ত বসুমতাৰী তেখেতসকলেও ইয়াত আহি পেলাই ৰাইজক অলপ সহায় আৰু সহযোগিতা আগবঢ়োৱাৰ কাৰণে সজাগতা বা আহ্বান কৰাৰ মৰ্মে আজি ৰাইজে ওলাই আহিছে ৰাইজক মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই নদীখন আমি ডাইভাৰ্চন যদি কৰিব নোৱাৰিলেহেঁতেন তেতিয়াহ'লে বহুত গাঁওখন বা সা সম্পত্তি ক্ষতি হ'ল হৈ সেইকাৰণে মই আমাৰ OSD ডক্টৰ সংগ্ৰাম ব্ৰহ্ম ডাঙৰীয়ালৈ পুনৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতত এনেকুৱা ঘটনা যেন হ'ব নোৱাৰে যে বিটিআৰ চৰকাৰে ভাল পদক্ষেপ লৈ পেলাই কাম কৰাৰ ইয়াত প্ৰয়োজন আছে বুলি মই ভাবোঁ অসম চৰকাৰ ভাৰত চৰকাৰ তেখেতসকললৈ মই অনুৰোধ কৰিব বিচাৰিছোঁ যে চিৰাঙত এনেকুৱা বানপানী এই বছৰতে অকল হৈছে এইটো নহয় আগৰ পৰাই হৈ থাকে যেন এইবিলাক স্থায়ী সমাধান হয় এইটোৰ কাৰণে ভৱিষ্যতত এটা ভাল পদক্ষেপ যেন লয় এইটো মই আহ্বান কৰিছোঁ গাঁওবিলাক এতিয়া বাচি যাব হয় এতিয়া গাঁওখন বাচি যাব যদি এই ডাইভাৰ্চনটো এইটো থাকে এই ছিজনত যদি নষ্ট নহয় তেতিয়াহ'লে গাঁওখনত বাচি যাব যদি এই ডাইভাৰ্চনটো যদি মাথাউৰি যদি আকৌ ভাঙি যায় তেতিয়াহ'লে ইয়াত ক্ষতি হোৱাৰ এটা সম্ভাৱনা আছে এইকাৰণে যিমান পাৰে আমি মাথাউৰিখন অলপ শক্তিশালী মাথাউৰি বনাবৰ কাৰণে অলপ সহায় কৰি আছোঁ কেমৰ অহাৰ পিছত মানুহবিলাকক চালোঁ বহুত কষ্টৰ মাজেদি লাইফটো জীয়াই আছিলে তাৰপিছত 25ৰ পৰা 30 ঘৰ 20-25 ঘৰ অলৰেডি ইৰ'শ্যন হৈ পিনি ঘৰটো উঠাই লৈ গৈছিলে তাৰপিছতো মই ভাবিলোঁ কি কিবা এটা উপায় কৰা যায় নেকি তাৰপিছত মই আঞ্চলিক এপছৰ যিটো নিচিমা আঞ্চলিক কমিটি এপছৰ তেখেতৰ লিডাৰবিলাকক মই কৈছিলোঁ কি কিবা এটা উপায় ওলাওক বুলি তেখেতসকলে মোক হেল্প কৰিছে মোক জনাইছে কি যিটো উত্তৰ ছাইডত এটা টাই আছে তাত যদি আমি অলপমান প্ৰটেক্ট কৰে তাৰপিছত ডাইভাৰ্ট কৰি দিয়ে তেতিয়াহ'লে আমি এইটো মেক্সিমাম ডেমেজ বা মেক্সিমাম ইৰ'শ্যন ইয়াৰ পৰা আমি বচাব পাৰে এইটো ইনফৰ্মেশ্যন পোৱাৰ লগে লগে নেক্সট দিনাই মই তেখেতসকলক কৈছে কি আপোনালোকে JCB অৰ্ডাৰ কৰক JCB আনাৰ কাৰণে ব্যৱস্থা কৰক তাৰপিছত কামটো ইমিডিয়েটলি ষ্টাৰ্ট হ'ব বুলি কৈ দিছোঁ তাৰপিছত কামটো ষ্টাৰ্ট হৈ গৈছে যোৱাকালি আমি 10খন JCB লগাই দিছোঁ আজি আপোনাৰ 5খন JCB আছে কামটো আপোনাৰ 99.99% বুলি ক'ব পাৰে 0.1%টো অলৱেজ ভগৱানৰ হাতত ৰাইজৰ যিটো তৎপৰতা আমি ৰাইজৰ যিটো সঁহাৰি এইটো দেখিছোঁ ৰাইজক কি ক'ব ৰাইজক লাগিবই ৰাইজ নহ'লে আপুনি এডমিনিষ্ট্ৰেশ্যনৰ পৰা যিকোনো কাম আপুনি সম্পূৰ্ণ কৰিব নোৱাৰে ৰাইজত আপুনি হাতত ল'বই লাগিব ৰাইজক লগত লৈ পিনি যিকোনো কাম আপুনি যদি কৰিব যায় তেতিয়াহ'লে ছাকচেছ নোহোৱাৰ কোনো কথাই নাই বানপানীটো নহয় বুলি ক'ব নোৱাৰে বানপানীটো আপোনাৰ প্ৰাকৃতিক এইটো নেচাৰেল কেলামিটিছ এইটো আপুনি ক'ব নোৱাৰে কিন্তু আমি মেক্সিমাম ডেমেজৰ পৰা নেচাৰেল কেলামিটিছৰ যিটো মেক্সিমাম ডেমেজ ইয়াৰ পৰা আমি বাচি থাকিব পাৰে এইটো আমি ক'ব পাৰোঁ